তাৰপিছত আহিল ফেল, তাৰপিছত আহিল ফেল। ফেলৰ দুটা পইণ্ট লিখিছোঁ আমি ইয়াত, ফেলৰ দুটা পইণ্ট আমি লিখিছোঁ। এক নম্বৰ পইণ্টটো হ'ল ফেলে মাজি। ফেলে মাজি মানে মাজি মাৰুফৰ যিবিলাক ছিগা আছে, গৰদান যে আছে, যেনে ফাআলা ফাআলা ফাআলু, ফাআলাত ফাআলাতা ফাআলনা, ফাআলতা ফাআলতুমা ফাআলতুম, ফাআলতি ফাআলতুমা ফাআলতুন্না, ফাআলতু ফাআলনা। এই যে চৌদ্দটা ছিগা যে আছে, এইবিলাক হ'ল ফেলে মাজি। মাজি মাৰুফ বুলি কয় ফেলে মাজি। এই ফেলে মাজিবিলাক হ'ল ফেল, অথবা ফেলে মাজিৰ কেটাগৰীত যদি কোনো শব্দটো পৰে, যদি আপুনি কোনো এটা শব্দ প্ৰথমে দেখিছে, দেখাৰ পিছত এই শব্দটো যদি ফেলে মাজিৰ, ফেলে মাজি যে আছে, ফেলে মাজিৰ দৰে যদি আপুনি বনাব পাৰে, তেতিয়া কিন্তু এই শব্দটো ফেল বুলি ধৰি ল'ব পাৰি। যেনে আমি উদাহৰণ হিচাপে ফেলে মাজি হিচাপে আমি জাহাবাটো ধৰিব পাৰোঁ, কাৰণ জাহাবাটো হ'ল ফেল, কাৰণ জাহাবাৰ দ্বাৰা আমি কিন্তু ফেলে মাজি বনাব পাৰোঁ। যেনে জাহাবা জাহাবা জাহাবু, জাহাবাত জাহাবাতা জাহাবনা, জাহাবতা জাহাবতুমা জাহাবতুম, জাহাবতি জাহাবতুমা জাহাবতুমনা। গতিকে জাহাবাটো ফেল, কাৰণ জাহাবা আমি বনাব পাৰোঁ। ঠিক আছে, নেক্সট পইণ্টটো লৈ আহিছোঁ। ইয়াত এটা পইণ্ট কৈ দিছোঁ যে যদি কোনো শব্দৰ প্ৰথমতে, যদি কোনো এটা শব্দৰ প্ৰথমতে আলিফ তা ইয়া নুন, আলিফ তা ইয়া নুন যদি আহে বা থাকে, তেনেহ'লে সেই শব্দটো আমি ফেল হিচাপে ধৰি ল'ব পাৰোঁ। যেনে উদাহৰণ হিচাপে আমি তলত দিছোঁ, ইয়াত এই শব্দটো যে আছে, এই শব্দটোত প্ৰথমতে কিন্তু আলিফ আছে, গতিকে আলিফ যদি থাকে আৰু শব্দটো যদি এনেধৰণৰ থাকে, তেনেহ'লে এই শব্দটোক আমি ফেলত লিখিম, কাৰণ ইয়াত কৈছে যদি কোনো শব্দৰ প্ৰথমতে আলিফ তা ইয়া নুন যদি আহে বা থাকে, তেনেহ'লে ফেল ধৰিব পাৰোঁ। গতিকে এই শব্দটো যে আছে, এই শব্দটোত আলিফ আছে, গতিকে এইটো আমি ফেল ধৰি ল'ম। উদাহৰণ হিচাপে যেনে এই এটা শব্দ আছে, এই যে শব্দটো দিয়া আছে, এই শব্দটোত কিন্তু প্ৰথমতে আলিফ আছে, আছেনে? আলিফ আছে, কিন্তু সেই আলিফ আছে এই ফৰ্মুলাত নিয়ম হিচাপে কিন্তু এইটো ফেল হয়, আৰু এইটো 100% ফেল, কাৰণ কোৱা হৈছে যদি কোনো শব্দৰ প্ৰথমতে আলিফ তা ইয়া নুন আহে, তেনেহ'লে এইটো ফেল ধৰিব পাৰোঁ। গতিকে আলিফ ইয়াত আছে, গতিকে এইটো ফেল। তাৰপিছত দিছে দুই নম্বৰ নাফ আলু, অৰ্থাৎ এই শব্দটো প্ৰথমত কিন্তু নুন আহিছে, নাফ আলু, কাৰণ ইয়াতো লিখা আছে নুন, শব্দৰ প্ৰথমত যদি নুন থাকে, গতিকে নুন আছে। এই শব্দটো আৰু এই শব্দটো প্ৰায় ছেম, কিন্তু ইয়াত আলিফ দিছে, ইয়াত নুন দিছে, গতিকে নাফ আলু নুন আছে, গতিকে এই শব্দটো ফেল, অথবা এনেধৰণৰ যদি শব্দ থাকে এই শব্দটো ফেলত লিখিবা। ঠিক আছে, তিন নম্বৰ তাফ আলু, ইয়াত কিন্তু তা আছে, এই যে তা, তা শব্দৰ প্ৰথমতে তা আছে, তাফ আলু, গতিকে এনেধৰণৰ শব্দ থাকিলেও সেইটো ফেল হ'ব। তাৰপিছত আহিছে ইয়াফ আলু, গতিকে ইয়া আছে শব্দৰ প্ৰথমত, ইয়া আছে, গতিকে এই শব্দটো ফেল হ'ব। উদাহৰণ হিচাপে আমি ধৰি ল'ব পাৰোঁ এতিয়া এই শব্দটো, ইয়াশ্ৰীবু, ইয়াত ইয়া আছে, গতিকে ইয়া যদি যিহেতু আছে প্ৰথমত, গতিকে এই শব্দটো ফেল হ'ব। ঠিক আছে, এনেকৈ ফেলৰ পইণ্টবিলাক আপুনি মনত ৰাখিবলৈ চেষ্টা কৰিব, যাতে আপোনাৰ লাভ হয়, উপকাৰ হয়। তিন নম্বৰ পইণ্টটো লৈ আহিছোঁ হৰফুন। হৰফুন হ'ল প্ৰি পজিশ্যন, ইয়াক প্ৰি পজিশ্যন বুলি কোৱা হয়, নিশ্চয় ক্লাছ টেনত পঢ়িছা প্ৰি পজিশ্যন, ক্লাছ টেনত পঢ়ি আছা যিহেতু নিশ্চয় প্ৰি পজিশ্যন জানা। প্ৰি পজিশ্যন অৰ্থাৎ অব্যয়, এই প্ৰি পজিশ্যন যিহেতু ইংৰাজীত আছে টু, তাৰপিছত ফ্ৰম, এইবিলাক হ'ল প্ৰি পজিশ্যন, আৰু হৰবত যিহেতু টু ইলা নাহে, যিহেতু এৰাবিক, গতিকে এই হৰব যে আছে, হৰবৰ চাৰিটা
প্রিপজিশনৰ লিখি দিছোঁ চাৰিটা প্ৰিপজিশনৰ হৰফ যে আছে এইটো লিখি দিছোঁ প্ৰিপজিশন যেনে ইলা ইলা মানে লৈ ইলা কিন্তু প্ৰিপজিশন অৰ্থাৎ হৰফ হয় আলা হৰফ হয় হাত্তা হৰফ হয় মঞ্জু হৰফ হয় এই চাৰিওটাও কিন্তু হৰফ হয় ঠিক আছে এইটো হ'ল এক নম্বৰ পইণ্ট হৰফৰ এক নম্বৰ পইণ্ট এই চাৰিটা আপুনি মুখস্থ কৰিবা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা ইলা আলা হাত্তা মঞ্জু ঠিক আছে এই চাৰিটা মুখস্থ কৰিবা তাৰপিছত যিটো পইণ্ট আছে এই পইণ্টটো অতি গুৰুত্বপূৰ্ণ এই পইণ্টটো হ'ল যদি কোনো শব্দ দুটা বা এটা আখৰ যুক্ত হয় যিকোনো এটা শব্দত সেই শব্দটোত যদি দুটা আখৰ আছে অথবা এটা আখৰ আছে তাক আমি হৰফ বুলি ধৰিব পাৰোঁ যেনে ফি ইয়াত কিন্তু দুটা আখৰ আছে ফা যোগ ইয়া ফি গতিকে ফিটো হৰফ হয় কাৰণ ইয়াত কোৱা হৈছে দুটা বা এটা আখৰযুক্ত গতিকে এই এটা শব্দ কিন্তু ইয়াত দুটা আখৰ আছে গতিকে ফিটো হৰফ হ'ব তাৰপিছত ৱাও ৱাওটো এইটো কি এইটো হৰফ হ'ব কাম ইয়াতো দুটা আখৰ আছে গতিকে এই কামটো হৰফ হ'ব আৰু বাকী ওপৰত এই চাৰিটা যে দিয়া আছে প্ৰিপজিশনৰ হৰফ ইয়াত কিন্তু তিনিটাকৈ আখৰ আছে আলিফ লাম ইয়া আইন লাম ইয়া হা তা ইয়া মিম নুন জাল মঞ্জু এই চাৰিটা মুখস্থ কৰিবা আৰু চাৰিটা মুখস্থ কৰাৰ পিছত এই পইণ্টটো আপুনি মনত ৰাখিবলৈ চেষ্টা কৰিবা এই পইণ্টখিনি যে কোনো শব্দ দুটা বা এটা আখৰযুক্ত হ'লে সেইটো প্ৰিপজিশন বুলি ধৰি লোৱা হয় অৰ্থাৎ হৰফুন বুলি ধৰি লোৱা হয় উদাহৰণ হিচাপে আপুনি চাই ল'বা ঠিক আছে আৰু ফাইনেলৰ কোৱেশ্যনবিলাক মষ্ট ইম্পৰ্টেণ্ট সেই কোৱেশ্যনবিলাক চাই ল'বা যদি আপোনাৰ ওচৰত কোৱেশ্যনবিলাক না থাকে আপোনালোকে কমেণ্ট কৰিবা মই কোৱেশ্যনবিলাক দি দিম ঠিক আছে হ্যাঁ এতিয়া আহক আমি উদাহৰণ হিচাপে তিনি নম্বৰ পাত্ৰ চাব পাৰে তিনি নম্বৰ পাত্ৰ চালে আপুনি কমপ্লিট বুজিব পাৰিব গতিকে আপুনি যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰক ছাবস্ক্ৰাইব কৰিলে প্ৰথম পাঠ পাব ছেকেণ্ড পাৰ্ট আৰু থাৰ্ড পাৰ্ট অৰ্থাৎ কমপ্লিটটো আপুনি চাব পাৰিব যদিহে আপুনি নতুন ছাবস্ক্ৰাইব কৰিলে চেনেলত এই তিনিওটা পাৰ্ট আপুনি পাব থেংক ইউ দেখাৰ বাবে